হাতত কুর লৈ খেতিপথৰ এগৰাকী 103 বছৰীয়া ককা নিজে মাটি সহ কৰি আলু কবিৰ খেতি কৰে ককাই তেজপুৰ বেছৰিয়া বগাপৰা সুবুৰী তিলক চন্দ্ৰপৰাৰ বয়স এতিয়া 103 বছৰ আৰু এই বয়সতে তেও খেতিবাটি হাত বজাৰ কৰে সস্পানুলা কৈ বাতৰি কাকত পঢ়ে ককাই আৰু অধিক জনাব আমাৰ তেজপুৰ সিনেব্ৰি চিফ পুলক কুমাৰ দেখাই যিটো সময়ত আমাৰ ডেকা লৰাসকল কৃষি পথাৰলৈ নাযায় খেতি বাতি নকৰে বুলি এক অভিযোগ উঠে সেই সময়তে এজন দুৰন্ত তৰুণক দেখুৱাম যিজন দুৰন্ত তৰুণে আজিও নিজৰ বাৰীত খেতি কৰি সহকৰি তেওঁ কৃষি কাৰ্যত নিয়োজিত হৈ থাকে আৰু নিজকে জড়িত কৰি ৰাখি এই খেতি বা খেতি বাতিত তেওঁ বা বিভিন্ন নিজৰ যি আনুষাংগিক কাম আছে সেই কাম কাজ কৰাৰ লগতে নিজেই তেওঁ কোৰ মাৰি খেতি কৰে আলু কবি বিভিন্ন ইয়াত যি খেতি বাতি কৰিব আৰু প্ৰতি বছৰে এইধৰণে নিজৰ বাৰীত খেতিপথাৰত নিজকে জড়িত কৰি ৰাখে আৰু সেইজন দুৰন্ত তৰুণৰ বয়স 103 বছৰ আৰু এই শতায়ু অতিক্ৰম কৰা ককাই এতিয়া তেওঁৰ বাৰীত আলু খেতি কৰিব আৰু তাৰ কাৰণে এইধৰণে কোৰ মাৰি চহ কৰি উলিয়াইছে এই সম্পূৰ্ণ খেতিডৰা আৰু আমি সেই দৃশ্যাৱলী দেখুৱাইছোঁ লগতে ককাৰ সৈতে কথা পাতিবৰ কাৰণেও চেষ্টা চলাম কি লগাব ইয়াত মানুহ পাবলৈকো নাই হ'লেও কিছুমান কাম দেখুৱাই থাকিলে মনটো ভাল লাগে সময় পাছ হয় বহি থাকিলে এটা লাগে এটা এটা বেমাৰ আহি পায় সেইকাৰণে পৰাপক্ষত কাম কৰি থাকিলে ইয়াৰ পিছত আৰু মই গা পা ধুই কিবা এটা গাই পেপাৰ পঢ়িবলৈ যাম পেপাৰ মই পঢ়ি থাকোঁ সদায় আপুনি বাতৰি কাকত পঢ়ে খোৱা বোৱা আপোনাৰ খোৱা বোৱাত কিবা আছে নেকি এতিয়া খোৱা বোৱা নাই একো নাই খাওঁ চাহত চেনি দি খাব পাৰে নে নাই চেনি খাওঁ খাই চেনি খাওঁ লগতে এতিয়া ঔষধ পাতি এই খাওঁ এই পুত্ৰ আছে মই তেওঁৰ পৰা অকণমান সংক্ষেপে জানিব বিচাৰিম আপোনাৰ বৰ্তমান অসুস্থ কাৰণে পিতৃয়ে কৈছে যে মই নিজে খেতি কৰোঁ কিমান তেখেতৰ প্ৰায় 103 বছৰ প্ৰায় 103 বছৰ তেখেতৰ হৈছে এতিয়া চব নিজে কৰে সকলো কাম নিজে কৰে মই মানে আমি ৰাতিপুৱা খোৱাৰ পৰা উঠাৰ আগতেই মানে পুলক কুমাৰ ডেকা আপোনাক ধন্যবাদ জনাইছোঁ